হেল্ল' ফ্ৰেণ্ড, জ্যোতিকা মিক্স ৱেটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, পূজা আহি পালেহিয়ে নহয়নে? পূজাৰ কেইযোৰমান কাপোৰ লৈ আহিছোঁ। আপোনালোকক হোৱাটছআপ নম্বৰটো দিয়া আছে, যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট মাৰিব আৰু কাপোৰকেইযোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু আপোনালোকে অকল পূজা বুলিয়ে নহয়, বিভিন্ন সময়ত পিন্ধিব পৰা কিছুমান কাপোৰ মই মাজে মাজে কৰি থাকোঁ। আৰু যিহেতু মই অকলশৰীয়া, নিজেই কামবোৰ কৰোঁ, বিভিন্ন ধৰণৰ ঘৰৰ কামৰ মাজতে কামবোৰ কৰি থাকোঁ, সেইকাৰণে বৰ বেছি কালেকশ্যনো আনিব নোৱাৰোঁ। কিন্তু লাহে লাহে কৰি থকাৰ কাৰণে অলপমান কাপোৰ হৈছে। আপোনালোকক পূজাৰ অফাৰো দিম, আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব কোনযোৰ কাপোৰ ভাল লাগিছে আপোনালোকে জনাব। আৰু যিসকলে কাপোৰ নলয়ো ধুনীয়া কমেণ্ট এটা কৰিব, কাপোৰৰ ডিজাইনবোৰ কেনেকুৱা হৈছে আপোনালোকে জনাবলৈ নাপাহৰিব। আহক ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, প্ৰথমতে এযোৰ কাপোৰ দেখুৱাইছোঁ আপোনালোকে চা। এয়া লেচৰ কাপোৰ, মই পিন্ধি থকাযোৰ এয়া লেচৰ কাপোৰে, এযোৰ এযোৰ লেচৰ কাপোৰ। মই ইয়াৰ ভিডিঅ' আগতে দি ৰাখিছোঁ। এই গোটেই কাপোৰযোৰ এয়া গুণা কৰা আছে, হেণ্ডমেড মিক্স পাটৰ হয় কাপোৰযোৰ। এয়া ইয়াতে লেচো কৰা আছে আৰু কাপোৰযোৰ ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব। ইয়াৰ মেখেলাও বহুত ডাঙৰ আৰু ব্লাউজো আছে। এখনৰ ডিজাইনটো এনেকুৱা ধৰণে দিয়া আছে, ইয়াত পাঁচটা পাঁচটা ফুল দিয়া আছে। ইয়াৰ অৱশ্যে দহিটো কৰা নাই, যদি আপোনালোকৰ পচন্দ লাগে আপোনালোকে দহি কৰিব পাৰিব। এখন ক'লা চাদৰখন, আৰু আগতে অৱশ্যে কাপোৰযোৰ দেখুৱাইছোঁ, যিসকলে ভাল পায় বহুতে হয়তো ভালো পাব পাৰে ক'লা। আৰু ইয়াৰ মেখেলাখন এনেকৈ দিছোঁ, আৰু ইয়াতে আছে ব্লাউজ পিচ, ব্লাউজ পিচতে কৰি থোৱা আছে। আৰু ডাঙৰ ব্লাউজ পিচটো যথেষ্ট ডাঙৰ হয়। এই কাপোৰযোৰ আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিলে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ কৰিব। ফ্ৰেণ্ডছ, আৰু এযোৰ কটন কাপোৰ চাওকচোন, এয়া স্ক্ৰীন প্ৰিণ্টিং কৰা এযোৰ কটন কাপোৰ। ইয়াতে দহি কম কৰা আছে আৰু সৰু সৰু ফুল আৰু ডাঙৰ ফুল দুয়োটাই দিয়া আছে। ইয়াৰ মেখেলাখনৰ ডিজাইনটো এনেকৈ দিয়া আছে, সৰু আৰু ডাঙৰ ফুল দি পেলাই। এয়া ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব, হোৱাটছআপ নম্বৰ দিয়া আছে। এইটো কটনত কৰিছোঁ আৰু হেণ্ডমেড মিক্স পাটতো এযোৰ কৰিছোঁ। আহক দেখুৱাওঁ, হেণ্ডমেড মিক্স পাটত এয়া কৰিছোঁ এযোৰ। ইয়াতে মাজে মাজে এটা এটা সৰু সৰু বুটা দিছোঁ, ছাইডত ছাইডত এনেকৈ দিছোঁ, এনেকৈও পিন্ধিব পাৰিব। আৰু আচলত এনেকৈ দিছোঁ। ইয়াৰ এইখন হেণ্ডমেড মিক্স পাট যথেষ্ট দীঘল ব্লাউজ আছে, মেখেলাখন এনেকুৱা তলৰ ডিজাইনটোৰ দৰে এনেকৈ দিছোঁ। আৰু চাদৰৰ ডিজাইনটো চাওকচোন কেনেকুৱা লাগিছে। আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ নম্বৰ দিয়া আছে কৈছোঁ। এই ফুলটো ভাল পাওঁ কাৰণে কেইবাযোৰ কাপোৰ এইটো ফুলেৰে কৰিছোঁ। কটন কাপোৰৰ যোৰা, এয়া লেচ আৰু ফেব্ৰিকৰ। যদি স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ কৰিব। ইয়াৰ মেখেলাখনো এনেকৈ দিয়া আছে, সৰু সৰু ফুলেৰে। আগতে ভিডিঅ'টো দেখিছে আপোনালোকে, কাপোৰযোৰ বিক্ৰী হোৱা নাই, যদি লাগে আপোনালোকে ল'ব পাৰিব। আচলটো এনেকুৱা ধুনীয়া ফেব্ৰিকৰ কাপোৰ চাওকচোন, এযোৰ গোলাপ ফুল ডিজাইনত কৰা আছে, গোটেই কাপোৰযোৰতে কৰা আছে। ইয়াত ফেব্ৰিক প্ৰিণ্টিং আৰু লেচৰ দুইটা দিয়া আছে। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ কৰিব যদি আপোনালোকৰ এই কাপোৰযোৰ লাগে। অকল পূজা বুলি নহয়, এনেও আপোনালোকে পিন্ধি যাব পাৰিব ক'ৰবালৈ মিটিং চিটিং হ'লে। ইয়াৰ মেখেলাও আছে, ইয়াৰ মেখেলাখনতো এয়া লেচ। বাকী জাপি ডিজাইনৰ কাপোৰযোৰটো আপোনালোকে দেখিছে, মিলি নেদেখুৱালেও গম পাইছে, গোটেইযোৰতে জাপি জাপি আছে। যদি কাৰোবাক লাগে এয়া ইয়াত দহি কৰা আছে। এই হেণ্ডমেড মিক্স পাটৰ কাপোৰ হয়, আপোনালোকে লাগিলে অৰ্ডাৰ কৰিব পাৰিব। আৰু এযোৰ কটন কাপোৰ আপোনালোকক ভিডিঅ' দেখুৱাইছিলোঁ, আপোনালোকে খুব মৰম দিছে ভিডিঅ'টোত। আৰু সেই কাপোৰযোৰ বিক্ৰী হোৱা নাই বাৰু, ইয়াতে লেচ ৱৰ্ক কৰা আছে আৰু উইথ ফেব্ৰিক প্ৰিণ্টিং।
গোটে কাপড়জোর মেলি নেদেখলেও আপনাদের হয়তো গম পাইছে। এই কাপড়জোর আপনাদের পূজা দিবলে যাব পারে অষ্টমী দিন, যদি লাগে আপনাদের অর্ডার করব পারে। বগা কাপড় পূজা দিবলে যাবলেও ভাল লাগে নয় জানো। ইয়ার মেখেলা আছে, অবশ্যই ব্লাউজ পিস না থাকে। ঠিক সেইদরে আৰু এযোৰ কাপোৰ ফ্ৰেণ্ডছ ৰাখচোন, হোৱাইটতে কৰা কটন কাপোৰ হয়। এযোৰ গোটেই ফেব্ৰিক উইথ লেচ ৱৰ্ক, মই ভালকৈ দেখুৱাম। এনেকৈ হ'ব, আঁচলটো আৰু মেখেলাখনতো এনেকৈ ফুল দিয়া আছে। গোটেইখন মেলি দেখুৱা নাই, গহপুৰ কেইদিনাখন আপোনালোকক দেখুৱাইছিলোঁ গোলাপ ফুল ডিজাইনৰ। এই কাপোৰযোৰ যিসকলে ভিডিঅ'টো চাইছে দেখা পাব, মই কেনেকৈ বনাইছোঁ দেখুৱাইও দিছিলোঁ। এই কাপোৰযোৰ এয়া ঘেৰু ডিজাইনত দিয়া আছিলে, এনেকৈ দিয়া আছিল ডিজাইনটো। আৰু এই কাপোৰযোৰ আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব, হোৱাটছআপ নাম্বাৰ দিয়া আছে। চাওকচোন কিমান ধুনীয়া লাগিব পূজা দিবলৈ, কোনোবা এদিন পিন্ধিবও পাৰিব এই কাপোৰযোৰ। আৰু এযোৰ এযোৰ চিলভাৰ ৱৰ্ক কৰা আছে, পলি পাটৰ কাপোৰ হয় এযোৰ, গোটেই কাপোৰযোৰতে এয়া চিলভাৰ ৱৰ্ক কৰা আছে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ কৰিব। ইয়াৰ মেখেলাও আছে, ব্লাউজো আছে। এযোৰ কাপোৰ এইটো ডিজাইন দিয়া আছে, মেৰুন কালাৰত দিয়া আছে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব। ইয়াৰ মেখেলাও আছে আৰু ব্লাউজো আছে। মেখেলাখন যথেষ্ট দীঘল থাকে ইয়াৰ, আপোনালোকে গম পাইছে। তিনি লাইন ফুল দিয়া আছে, চিলোৱা নাই অৱশ্যে মেখেলা, যদি কাৰোবাক লাগে নিশ্চয় চিলাই দিম। ইয়া স্ক্ৰীণ পেইণ্টিং কৰি ইয়াতে আকৌ লেচ ৱৰ্ক কৰিছোঁ, পখিলা ডিজাইনৰ এযোৰ কাপোৰ। এয়া স্ক্ৰীণ পেইণ্টিং কৰিছোঁ আৰু লগতে লেচ লগাই দিছোঁ, আৰু দহিটো লেচৰ দৰে ৰঙা আৰু বগা দিছোঁ। এয়া পখিলাৰ ডিজাইনত আৰু ইয়াতে ক'লা লেচ দিছোঁ, সেইকাৰণে ক'লা ৰঙা দহি দিছোঁ। কাপোৰযোৰ খুবেই মৰম লগা, আপোনালোকে কোনোবা এখনতে পিন্ধি যাব পাৰে। ইয়াৰ মেখেলা আছে, এয়া তিনি লাইনকৈ দিছোঁ ফুল। এয়া ফুল দিছোঁ তিনি লাইনকৈ, দিনাখন দেখুৱাইছিলোঁ। আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰে, এইযোৰ অৱশ্যে লেচবিলাকৰ কাৰণে অকণমান দাম হ'ব। আপোনালোকে মোৰ লগত হোৱাটছএপত কথা পাতিব, নিশ্চয় আপোনালোকক কিমান কৰিব পাৰোঁ ৰেহাই কৰি দিম। আপোনালোকৰ কাপোৰযোৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপ কৰিব। এয়া চাওকচোন ইয়াৰ আঁচলটো দেখা পাইছে, গোটেই কাপোৰযোৰ ভিডিঅ' মই দি ৰাখিছোঁ। এইটো কিনাৰ এক্সট্ৰা লেচ লেচ আৰু ইয়াত লেচ আৰু ফেব্ৰিকৰ কৰা আছে, ইয়াত দহি কৰা আছে। ইয়াৰ মেখেলাও যথেষ্ট দীঘল আৰু ব্লাউজ পিচো আছে এইখন মেখেলাখন। ইয়াতো লেচৰ কৰা আছে, হেভিকৈ কৰা আছে। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ কৰিব। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব। ইয়াৰ মেখেলাও আছে, মেলি দেখুৱা নাই, গোটেই চাদৰখনতে এনেকৈ দিয়া আছে। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব। ঠিক সেইদৰে আৰু এযোৰ কাপোৰ, এয়া পেট গ্ৰীণ হয়, ইয়াতে এইটো ডিজাইন কৰিছোঁ। ইয়াৰ মেখেলা আছে, দেখুৱা নাই বাৰু, এয়া তিনি লাইন ফুল দিয়া আছে ছাৰ। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছআপ কৰিব। আৰু এটা ধুনীয়া মিঠা ৰং চাওকচোন ফ্ৰেণ্ডছ, এয়া জবা ফুলৰ ডিজাইন কৰা আছে। এয়া ইয়াতে তিনি লাইন দিয়া আছে আৰু চাদৰখন এয়া খুব মৰম লগা এটা মিঠা ৰং, আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব। ইয়াতে অৱশ্যে দহি কাম কৰা নাই, যদি লাগে আপোনালোকক দহি কৰি দিয়া হ'ব। মেট মিক্স পাটৰ এযোৰ কাপোৰ হয়,
খুব ধুনিয়া ফুলটো, মিঠা রংটো, আর ইয়ার মেখেলা আছে, ব্লাউজ আছে, এয়া চান গোটেই কাপড়জোর এনেক গোলাপ ফুলের ডিজাইন করা আছে। ভাল লাগলে আপনাদের স্ক্রিনশট মারিব, এনেক দিয়া আছে, আচলত আছে এই কটন কাপড় এজোর। ভাল লাগিলে আপনাদের স্ক্রিনশট মারিব আর হোয়াটসঅ্যাপ করব। ইয়াতে আসা খুব কোমল ধুনিয়া কটনটা, ভাল পিঁধিব পাৰিব আপনাদের ঘর। আর এইযোর কাপড় এয়া পেরট গ্রীন কালারে লাইট হয়, ইয়ার মেখেলা আছে, এনেক করেছো আর সিম্পলকে করেছো, ইয়ার গোটেই চাদরখনতে এনেক ডিজাইন দি দিছে। ভাল লাগিলে আপনাদের স্ক্রিনশট মারিব। ফেব্রিক উইথ লেস ওয়ার্ক, এনেক করা আছে গোটেই জোর আচলটো, এনেক ভাল লাগিলে আপনাদের স্ক্রিনশট মারিব, হোয়াটসঅ্যাপ নম্বর দিয়া আছে। ভাল লাগিলে এইযোর কটন কাপড় আপনাদের স্ক্রিনশট মারিব আর হোয়াটসঅ্যাপ নম্বর দিয়া আছে দেখিছে ফ্রেন্ডস। আর এইযোর কন্ট্রাস্ট জোড়া চাকশন, এয়া গ্রীন কালার হয় চাদরখন, এইটু ফুল দিয়া আছে। ইয়ার মেখেলাখন এনেকুৱা, ইয়াতে গ্রিন ফুলটো ইয়াত দিয়া হৈছে, চাদরখন এইখন, মেখেলাখন এনেকুৱা, আর ব্লাউজটোত এনেকুৱা এটা ফুল দিয়া হৈছে, তাৰমানে ব্লাউজটো এইটো কালার, চাদরখন এইটো, ইয়ার গ্রিনটো ইয়ালে আহিছে। খুব ধুনিয়া কন্ট্রাস্ট জোড়া, যদি আপোনালোকৰ কাৰোবাক লাগে আপোনালোকে অর্ডার কৰিব, নিশ্চয় আপোনালোকলে অর্ডার ৰাখিবলৈ চেষ্টা কৰিম। ফ্রেন্ডস, আপনাদের এনেকা ধরনের কাপড় সমূহ মোক অর্ডার করব পাৰে। এয়া শেয়ালি ফুলের কাপড়, এয়া রঙা এজোর লেসর কাপড়, এনেকা বিভিন্ন ধরনের কাপড় আছে। এয়া ফেব্রিক প্রিন্টিংয়ের কাপড়, এয়াও ফেব্রিক প্রিন্টিংয়ের কাপড়ে, এয়া স্ক্রিন প্রিন্টিংয়ের কাপড়, এয়া স্ক্রিন প্রিন্টিংয়ের, আর বিভিন্ন ধরনের এই ফেব্রিক প্রিন্টিংয়ের কাপড়, এয়া রিবন সিলাই কাপড়, এয়া রিসেন্ট আপনাদের দেখিছিল ফেব্রিক প্রিন্টিং, রিবন মানে লেস ওয়ার্ক, বিভিন্ন ধরনের কাম করেছো, এয়া লেস ওয়ার্ক উইথ ফেব্রিক প্রিন্টিং, লেস নোহোৱাকে করা এজোর কাপড়, আর এয়া শিয়ালি ফুলের ডিজাইন করা এজোর কাপড়। আপনাদের এনেকা ধরনের এয়া হয়েছে স্টেনসিল ওয়ার্ক, বিভিন্ন ধরনের কাম করা চাদর মেখেলার অর্ডার আপনাদের করব পারে। এনেকা বিভিন্ন ধরনের চাদর মেখেলা কেনেকে করেও ভিডিও দি থাকো, আর যদি আপনাদের ভাবে এনেকা ধরনের মোক অর্ডার করো বলে নিশ্চয় করব পাৰিব, আর কম সময়তে আপনাদের ধুনিয়াকৈ ঘরতে বহি পাই যাব। আর কেনেকা লাগিছে আপনাদের চাকসন, ধুনিয়া ধুনিয়া ডিজাইন করা চাদর মেখেলা সমূহ মই লৈ আহিয়ে থাকো। এয়া হয়েছে ফেব্রিক প্রিন্টিং, আর সকলোবোৰ মই ইমান দেখুৱাই থকা নাই, এয়া হয়েছে রিবন সিলাই, এয়া অবশ্যই বিক্রি হয়ে গেল, যদি আপনার পুনের অর্ডার করবলে আপনাদের ভাবে অর্ডার করম বলে নিশ্চয় অর্ডার করব পাৰিব। আর সাকসন ফ্রেন্ডস, এয়া ফেব্রিক প্রিন্টিংয়ের, আপনাদের দেখিছে এই ভিডিও সমূহ যোন মোৰ নিয়মীয়া দর্শক তেওঁলোকে দেখি আছে, স্ক্রিন প্রিন্টিংয়ের কাপড়, বিভিন্ন ধরনের কটন কাপড়, হ্যান্ডমেড মিক্স পাট কাপড়, পলি পাট কাপড়, বিভিন্ন ধরনের কাপড়ত মই কাম করে আহিছো। এয়া চাক লেস উইথ ফেব্রিক প্রিন্টিং, এনেক স্ক্রিন প্রিন্টিং, বিভিন্ন ধরনের কাম করে আহিছো, আপনাদের ধুনিয়াক হোয়াটসঅ্যাপ নম্বরটা চাই অর্ডার করব পাৰিব। ফ্রেন্ডস, ইমান সময় মোক ভিডিওটো চাই থাকার বাবে অশেষ ধন্যবাদ জানাইছো, আর বহুত ধরনের কাপড় আছে, আপনাদের মোক হোয়াটসঅ্যাপ করব কেনেকুৱা ধরনের লাগে, নিশ্চয় আপনাদের অর্ডার রাখবলে চেষ্টা করম। আজিলে আহিছো পুনৰ নতুন কাম লৈ, আকৌ অহাৰ প্রতিশ্রুতিৰে মই যদিকা সকলের বিদায় লৈছো। নমস্কার, সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছো।